my YouTube channel. So মই আজি আপোনালোকক পুনৰবাৰ মোৰ ভিডিও মোৰ YouTube চেনেলত পুনৰবাৰ স্বাগতম জনাইছো। So মই আজি তো ফাইনালি আজি মই আপোনালোকক ভিডিও এটা দিব বিচাৰিছো মানে ভিডিওটো হৈছে গাহৰি মাংসৰ লগত মই ঔটেঙা বনাম আৰু এয়া দেউতাই আনিছেগে গাহৰি মাংস আৰু এটা ঔটেঙা আনিছেগে। So হেইটোৰ লগত মই ধুনিয়াকৈ আপোনালোকক বনাই দেখাম ৰেচিপিটো। So আপোনালোকে চাই থাকক কোনো স্কিপ নকৰাকৈ ধুনীয়াকৈ মই খুলি পেলাই দেখুৱাই আছোঁ কেৰি বেগটো খুলি তাৰপিছত মই ধুনীয়াকৈ ধুই মেলি চব্জি বনোৱা ষ্টাৰ্ট কৰিম আৰু চ' আপোনালোকে অকণো স্কিপ নকৰাকৈ চাই থাকিব ভিডিঅ'টো। যিহেতু দেউতাই বজাৰৰ পৰা গাহৰি মাংস আনিছে আৰু গাহৰি মাংসটোনো কেনেকুৱা ৰঙা নে ক'লা নে বগা নে কেনেকুৱা কালাৰটো সেইটোতো আপোনালোকক দেখুৱাব লাগিব। চ' আপোনালোককো দেখুৱাই দিছোঁ আপোনালোকে আৰু ঔটেঙাটো আৰু এইয়া ঔটেঙা এটা আনিছেগৈ আৰু মই এইটো কাটি পেলাই আপোনালোকক চব্জি বনাই দেখুৱাই আছোঁ। এয়া আছিল গাইজ গাহৰি মাংসটো এয়া ধুনীয়াকৈ পিচকৈ কাটি পেলাই দেউতাই আনিছেগৈ। এয়া কালাৰটো ইমান ধুনীয়া চাহ চকচকীয়া একদম খাবলৈ মস্ত। এতিয়া মই ধুনীয়াকৈ ঔটেঙাটো কাটি ল'লোঁ আৰু এয়া পিচকৈ কাটি মেলি ধুই পেলাই এতিয়া চব্জিত লগাব লাগে আৰু এতিয়া মই ধুনীয়াকৈ মাংসটো ভাজি দিলোঁ আৰু ভাজি জলকীয়া হালধি মছলা সব লগাই লৈছোঁ আৰু এতিয়া আৰু ঔটেঙাটো লগাব লাগে এয়া দেখুৱাই দিছোঁ আপোনালোকক। অলপ লৰাই দিছোঁ আছে আৰু পাতমূলাও আছে দুইটা মিক্স কৰিছোঁ আৰু ধুনীয়াকৈ বইল কৰি এতিয়া খাব লাগে আৰু গাহৰি মাংসৰ লগত। গাহৰি মাংসৰ লগত আছে এয়া পাতমূলা। এতিয়া ধুনীয়াকৈ পাতমূলা খোৱাৰ টাইম যিহেতু সেইকাৰণে বইল কৰি পেলাই খাম আৰু সিজাই মেলি এয়া ছিঙিছোঁ কুটুৰি আৰু জুহিৰ লগত বনাইছোঁ যিহেতু জুইত বনোৱা চব্জিৰ টেষ্টেই বেলেগ খাবলৈ। চ' একদম মজাকৈ বনাই আছোঁ আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব আৰু অলপ মাংসটো এনেকৈ ঢাকনিটো ঢাকি দি সিজিবলৈ দিছোঁ আৰু অলপ পাছত লগাম ঔটেঙাটো আৰু ঔটেঙাটো ধুনীয়াকৈ লগাই মেলি হৈ যাব আৰু চব্জি বনাই। এয়া কেৰাহীটো দেখুৱাই দিছোঁ আপোনালোকক কিমান ডাঙৰ কেৰাহী ঔটেঙাটো লগাই দিছোঁ আৰু এয়া দেখুৱাই দিছোঁ আপোনালোকক। অলপ লৰাই দিছে দেই নানি ধুনীয়াকৈ খাবলৈ বনাইছে আৰু একদম টেষ্টি হ'ব। ফাইনেলি এতিয়া চব্জি বনোৱা হৈ গ'ল আৰু ধুনীয়াকৈ কালাৰটো হৈছে আৰু এতিয়া মই পাতমূলাও বইল কৰা হৈছে আৰু বইল কৰি দিলোঁ মানে আৰু হৈছে আৰু এইটো দেখুৱাই দিছোঁ আপোনালোকৰ কালাৰটো পূৰা গ্ৰীণ হৈ আছে। এয়া ধুনীয়াকৈ বইল কৰি দিলোঁ আৰু এতিয়া হৈ গ'ল আৰু পাতমূলাটো বইল কৰা হৈ গ'ল আৰু চব্জি বনোৱাও হৈ গ'ল আৰু দেখুৱাই দিছোঁ আপোনালোকক। গাহৰি মাংসৰ লগত মানে ধুনীয়াকৈ ভাজি কৰি আৰু এনেকুৱাকৈ বইল কৰি খালে বহুত টেষ্টি হয়। বইল অকণ খাই মানে লগত খাব লাগে আৰু তেতিয়া ভাল লাগে খাবলৈ বেছি টেষ্টি হয় মানে। এয়া একদম খাবলৈ মন গৈছে আৰু খাই দিওঁ নেকি। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মই নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে যাতে আপোনালোকে ভিডিঅ'টো পায় আৰু আপোনালোকে চাব পাৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে পূৰা মোক ছাপোৰ্ট কৰিব। আপোনালোকৰ ছাপোৰ্টৰ মোৰ পূৰা প্ৰয়োজন। আপোনালোকে ছাপোৰ্ট নকৰিলে আৰু মই আগবাঢ়ি যাব নোৱাৰোঁ যিহেতু। আৰু সকলোৱে মোৰ ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আৰু মোৰ ইউটিউব চেনেলটোকো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' মই আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। বাই বাই গাইজ, লাভ ইউ অল অফ মাই ফ্ৰেণ্ড।